ছাবস্ক্ৰাইব কৰিব আপি এল ইউটিউব চেনেলটোক আৰু লগত থকা ক্লিক কৰি অল কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব নমস্কাৰ মই আপিএলমান আৰু স্বাগতম জনাইছোঁ এইটো ইউটিউব চেনেললৈ চালি আমি পৰিম নৱম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ যিটো পাৰ্ট থ্ৰী আছে অধ্যায়শ্ৰী গীত আৰু ছবি এইটো কবিতা আজি আমি যি প্ৰশ্ন দি আছে সম্পূৰ্ণখিনি সমাধান কৰিম এইটো কবিতা কোনে লিখিছে দুৰ্গেশ্বৰ শৰ্মাই লিখিছে চ' আজি এইটো কবিতাৰ যি তোমালোকৰ পেজ নম্বৰ এঘাৰৰ প্ৰশ্নাৱলী দি আছে সম্পূৰ্ণখিনি সমাধান কৰিম লগতে এক্সট্ৰা কেইটামান প্ৰশ্ন মই তোমালোকৰ কাৰণে লৈ আহিছোঁ যিকেইটা কুৱেশ্যন পৰীক্ষাত ভিতৰুৱাৰ পৰা কাটে যেনেকুৱা কবি পৰিচয়ৰ পৰা কুৱেশ্যনবিলাক কাটে চ' সেইকাৰণে মই এক্সট্ৰা কুৱেশ্যনৰ অতিৰিক্ত প্ৰশ্ন লৈ আহিছোঁ চ' তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকা চ' মই প্ৰশ্নাৱলীৰ ভাৱ বিষয়কৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ প্ৰশ্নাৱলীৰ প্ৰথমত দিছে ভাৱ বিষয়ক এক নম্বৰ প্ৰশ্নবিলাক দিছে যে চমু উত্তৰ দিয়া একৰ ক নম্বৰ প্ৰশ্নটো কৈছে যে কেনে গীত আৰু কেনে ছবিক কোনেও ভাল নবলে চ' আমি উত্তৰটো এনেদৰে কৰিম যে যিটো গীত বুজায়েহে বুজে যিটো ছবিৰ মূল আটায়ে নুবুজে তেনে গীত আৰু ছবিক কোনেও ভাল নবলে তাৰপিছত খ নম্বৰ প্ৰশ্ন যে সদায় কাণেৰে শুনা সৰু কথাটিয়ে কেনেকৈ আমাৰ প্ৰাণ টানি ধৰে উত্তৰ কৰিম যে গীত হ'লে আমাৰ প্ৰাণ টানি ধৰে যদি কাণেৰে শুনা সৰু কথাটি যদি গীত হয় তেনেহ'লে আমাৰ প্ৰাণ টানি ধৰে মনটো আকৃষ্ট হয় গীতৰ প্ৰতি তাৰপিছত গ নম্বৰ প্ৰশ্নটো দিছে যে কবিৰ মতে কোনবোৰ বস্তু অজৰ অমৰ আমি উত্তৰ কৰিম যে কবিৰ মতে মিহি ভাৱ মিহি গীত কৌশলী বিদ্যা অজৰ অমৰ একেবাৰে শ্বৰ্টকৈ এন্সাৰ দি দিছোঁ যে তোমালোকক বেছি বেছি মুখস্থ কৰা দৰকাৰ নহয় সেইকাৰণে তোমালোকে ভিডিঅ'টো এটা ভিডিঅ'টোত এটা লাইক কৰি দিবা দেই ইমান কষ্টকৈ ভিডিঅ'বোৰ বনাইছোঁ ধুনীয়াকৈ বস্তুখিনি মই মিলাই মিলাই দিছোঁ গ নম্বৰ প্ৰশ্নটো দিছে যে কেনেকুৱা গীত আৰু ছবিক সকলোৱে ভাল বুলি কয় উত্তৰ কৰিম যে যিটো গীত শুনি আৰু যিটো ছবি দেখি সকলোৱে ৰং পায় জগতৰো উল্লাস বঢ়ায় সেই গীত আৰু ছবিকে সকলোৱে ভাল বুলি কয় একৰ ঊনম্বৰ প্ৰশ্নটোও আমাক দিছে যে সিয়ে পাই নিজে নিজে আলাসত ঠাই ইয়াত আলাসৰ শব্দটোৰ অৰ্থ কি আমি উত্তৰ লিখিম যে ইয়াত আলাসৰ শব্দটোৰ অৰ্থ হ'ল আকাশ এতিয়া দুই নম্বৰ প্ৰশ্নটো দিছে একেবাৰে মই শ্বৰ্টকৈ এন্সাৰ দি দিছোঁ হা দুই নম্বৰ প্ৰশ্নটো দিছে যে ভাল গীত আৰু ছবিৰ মহত্ব কেনেকুৱা কবিতাটোৰ সহায়ত বুজাই লিখা চ' আমি উত্তৰ কবিতাটোৰ সহায়ত বুজাই লিখিম এনেদৰে উত্তৰ একেবাৰে শ্বৰ্টকৈ যে ভাল গীত আৰু ছবিক সকলোৱে ভাল পায় উচ্চ প্ৰশংসা কৰে উচ্চ আসনত ঠাই দিয়ে কাৰণ ভাল গীত নুবুজা হ'লেও সি প্ৰাণ টানি ধৰে অশান্ত হৃদয় জোৰ পেলায় সেইদৰে ভাল ছবিও চকু পৰিলেই মনত সোমা সোমাই পৰে মনটো আনন্দৰে ভৰাই তোলে তাৰপিছত তোমালোকক তিনি নম্বৰ প্ৰশ্নটো দিছে তিনি নম্বৰ প্ৰশ্নটো চোৱা তোমালোকে কি কৈছে যে সদায় চকুৰে দেখা গছ পাতিও ছবিত কিয় ভাল হৈ পৰে তুমি পৰে বুলি তুমি ভাবা তোমাৰ মতামত দিব কৈছে নিজৰ মতামত আগবঢ়াব কৈছে গতিকে একেবাৰে শ্বৰ্টকৈ এন্সাৰ দি দিছোঁ ইমানখিনি এন্সাৰ তিনি নম্বৰৰ যে ছবি আঁকিব জনাটো এটা কৌশলী বিদ্যা এই বিদ্যাৰ বলতে শিল্পীসকলে ছবিত সাধাৰণ গছ পাত আদিক লোক লোকচুৰ আগত আকৰ্ষণীয় কৰি তুলিব পাৰে সেইবাবে সদায় দেখা গছৰ পাত দেখিও আমি আকৰ্ষিত নহওঁ কিন্তু শিল্পী হাতত পৰশত সেই ছবি হৈ উঠিলে আমাৰ চকুত চমক লগায় তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো দিছে যে কেনেকুৱা গীত আৰু ছবিক কোনেও ভাল নবলে আৰু কোনবোৰ গীত আৰু ছবিক সকলোৱে ভাল বুলি আদৰি লৈ আলাসত ঠাই দিয়ে নিজৰ ভাষাৰে বৰ্ণনা কৰা চ' আমি এন্সাৰ কৰোঁ একেবাৰে শ্বৰ্টকৈ দি দিছোঁ এনচাৰ যে উত্তৰ কৰিম যে যিবোৰ গীত শুনিলে সকলোৱে বুজি নাপায় যিবোৰ গীতৰ সুৰে সকলোৰে অন্তৰ স্পৰ্শ কৰিব নোৱাৰে তেনে গীত শুনিলে কোনেও আকৃষ্ট নহয় তেনেবোৰ গীতক কোনেও ভাল বুলি নকয় আনহাতে এতিয়া ভাল ভালটো ক'ম এনেদৰে লিখিম যে তাৰোপৰি যিবোৰ ছবিৰ মূল আটায়ে নুবুজে ছবি চাই চকু তৃপ্তি আৰু অন্তৰত আনন্দ অনুভৱ কৰা নাযায় তেনেবোৰ ছবি ছবিকো কোনেও ভাল বুলি নকয় লাষ্ট লাইন লিখিম এনেদৰে যে আনহাতে যিবোৰ গীত শুনি ছবি চাই সকলোৱে সমানে আনন্দ পায় যিবোৰ গীত শুনিলে প্ৰাণ টানি ধৰে যিবোৰ ছবিয়ে দৰ্শকৰ চকু তৃপ্ত কৰে তেনেবোৰ গীত আৰু ছবিকে সকলোৱে ভাল বুলি স্বীকৃতি দিয়ে ভাল গীত আৰু ছবিৰ মৰণ নাই এইবোৰ অজৰমৰ মানে সদায় জীৱিত এতিয়া পাঁচ নম্বৰ প্ৰশ্নটো দিছে যে গীত আৰু ছবি কবিতাটোৰ সাৰাংশ লিখিব গৈছে বা মূল কথা লিখিব আহে কেতিয়াবা পৰীক্ষাত এতিয়া এইটো প মানে কুৱেশ্যনটো ইম্পৰ্টেণ্ট হৈ যাব ঠিক আছে এইটো এটা প্ৰশ্ন ইম্পৰ্টেণ্ট প্ৰশ্ন আমি উত্তৰ এনেদৰে কৰিম যে যিটো গীত শুনিলে বুজাইহে বুজে সকলোৱে নুবুজে সেইটো গীত কোনেও ভাল বুলি নকয় আন যিটো ছবিৰ মূল আটাইয়ে বুজি নাপায় তেনে ছবিকো কোনেও ভাল নাপায় যিটো ছবি দেখি যিটো গীত শুনি সকলোৱে আনন্দ পায় তেনে গীত আৰু ছবিক সকলোৱে আদৰি লয় উচ্চ প্ৰশংসা কৰে উচ্চ স্থানত উচ্চ স্থানত স্থান দিয়ে লাষ্ট লিখিম কাৰণ ভাল গীত নুবুজা হ'লেও তাৰ সুৰে হৃদয় জগাই তোলে ছবিৰ বিষয়ে একো নাজানিলেও ছবিত মিহিভাৱ মিহি গতি আৰু কৌশলী বিদ্যাৰ নিহিত হৈ থাকিলে সকলোৱে আদৰি লয় ইহঁতৰ ইহঁত অজৰ অমৰ এতিয়া মোক ছয় নম্বৰৰ প্ৰশ্নবিলাক ব্যাখ্যা কৰিব দিছে ক ক দুটা আছে শ্বৰ্টকৈ মই এনচাৰ দি দিছোঁ যেনেকুৱা ব্যাখ্যা কৰা ক নম্বৰটো কৈছে যে সদায় চকুৰে দেখা গছ পাতটিয় ছবিটিত ভাল হৈ পৰে সদায় কাণেৰে শুনা সৰু কথাটিও গীত হ'লে প্ৰাণ টানি ধৰে চ' একেবাৰে শ্বৰ্টকৈ এন্সাৰ দি দিছোঁ তোমালোকে চেনেদৰে লিখিবা যে উদ্বত কবিতাভাষী কবি দুৰ্গেশ্বৰ শৰ্মাদেৱ ৰচিত গীত আৰু ছবি কবিতাটিৰ অন্তৰ্গত তাৰপিছত লিখিম যে কবিয়ে গীত আৰু ছবিৰ মহত্ব বুজাবলৈ যাওঁতে এনেদৰে কবিতাটিত উল্লেখ কৰিছে শিল্পীয়ে তেওঁৰ কৌশলী বিদ্যাৰ জৰিয়তে যিকোনো বস্তুকে জীৱন্ত ৰূপ দি অতি আকৰ্ষণীয় কৰি তুলিব পাৰে সদায় দেখি থকা অথচ অকণো আকৰ্ষিত নোহোৱা পাৰ্থীয় শিল্পীয়ে আমাৰ চকুত লগাকৈ মনত সোমাই যাব পৰাকৈ ছবিত আঁকিব পাৰে সাধাৰণ বস্তু এটা ছবি হ'লে আকৰ্ষণীয় হৈ পৰে আৰু লাষ্টত এনেদৰে লিখি দিবা সেইদৰে গীতৰ সন্মোহনী সুৰেও প্ৰাণ আনন্দৰ জোৱাৰ তোলে সদায় শুনি থকা কথাও আমি বিশেষ ৰস নাপালেও যেতিয়া সেই কথাখিনিকে গায়ক গাই গাই সুন্দৰ সুৰত গীত হিচাপে গায় তেতিয়া সিয়ে আমাৰ প্ৰাণ টানি ধৰে অন্তৰ জগাই তোলে অন্তৰত অফুৰন্ত আনন্দ পোৱা যায় এইখিনি লিখিলে হৈ গ'ল দেখিছা কিমান শ্বৰ্টকৈ দিছোঁ তাৰপিছততো আৰু শ্বৰ্টকৈ দিছোঁ খ নম্বৰটো ছয়শ নম্বৰ প্ৰশ্ন উঠিছে যে মিহি ভাপ মিহি গীত গতি কৌশলী বিদ্যা মিহি ভাপ মিহি গতি কৌশলী বিদ্যা নাই মৃত্যু অজৰমৰ যতে পৰে ততে গজে বিভিন্ন আকাৰ ঠাই বুজি দীঘল ডাঙৰ এইটোৱে আমাক ব্যাখ্যা কৰিব লাগে আমি উত্তৰ এনেদৰে কৰিম যে উদত্ত কবিতা ফাঁকি কবি দুৰ্গেশ্বৰ শৰ্মাদেৱ ৰচিত গীত আৰু ছবি কবিতাটিৰ অন্তৰ্গত তাৰপিছত লিখিম যে ভাল গীত আৰু ভাল ছবিৰ আদৰ আৰু স্থায়িত্ব সম্পৰ্কে ক'বলৈ গৈ কবিয়ে এই ফাঁকি কবিতাৰে কবিতাটিৰ সামৰণি মাৰিছে তাৰপিছত এনেদৰে লিখিম যে যিবোৰ গীত আৰু ছবি ভাল বুলি সকলোৱে প্ৰশংসা কৰে আদৰ কৰে সেইবোৰ গীত আৰু ছবিত এটা মিহি ভাৱ মিহি গতি কৌশলীবিদ্যা নিহিত হৈ থাকে যিয়ে ব্যক্তি তথা স্থান নিৰ্বিশেষে সকলোকে মোহিত কৰে এনে গীত আৰু ছবিৰ কেতিয়াও মৃত্যু নহয় সেইবোৰ অজৰমৰ হৈ মানুহৰ মন আৰু বুকুত চিৰস্থায়ী হৈ ৰৈ যায় লাষ্টত তিনিটা লাইন এনেদৰে লিখিবা তিনিটা লাইন যে এনে গীত আৰু ছবিয়ে সকলো ঠাইতে সকলো সমাজতে আদৰ পায় প্ৰশংসিত হয় ঠাই আৰু সমাজ অনুসাৰে হয়তো সেই আদৰ আৰু প্ৰশংসা কম বেছি হ'ব পাৰে তাৰপিছত তোমালোকৰ কিতাপৰ ভাষা বিষয়কত সাত নম্বৰ প্ৰশ্নবিলাক দিছে যে সমৰ্থক শব্দ লিখা এইবিলাক শব্দ দি আছে জগত উল্লাস চকু সৰু ভাল কাণ এইবিলাক গতিকে আমি ইয়াৰ উত্তৰ কৰিম যে উত্তৰ এইফালে লিখিছোঁ এইফালে লিখিছোঁ শব্দবোৰ এইফালে লিখিছোঁ সমৰ্থক শব্দ গতিকে জগত জগত মানে সমৰ্থক শব্দ হৈ যাব বিশ্ব বা পৃথিৱী উল্লাস উল্লাৰ সমৰ্থক শব্দ হৈ যাব আনন্দ চকুৰ সমৰ্থক শব্দ হৈ যাব আখ চক্ষু নয়ন বা নেত্ৰ তাৰপিছত সৰুৰ সমৰ্থক শব্দ হৈ যাব চুটি ভালৰ সমৰ্থক শব্দ হৈ যাব শুভ ঠিক আছে তাৰপিছত কাণৰ সমৰ্থক শব্দ হৈ যাব কৰ্ণ এতিয়া আঠ নম্বৰ প্ৰশ্নবিলাক দিছে যে বাক্য ৰচনা কৰা কৌশলী বিদ্যা অজোৰমৰ আলাসত ঠাই ডাঙৰ দীঘল চ' গতিকে আমি এনেদৰে কৰিম যি আমাক প্ৰথমত দিছে কৌশলী বিদ্যা আমি উত্তৰ কৰিম যে শিল্পকলা এটা কৌশলী বিদ্যা তাৰপিছত অজোৰমৰ দিছে লিখিম যে ভাল কাম কামৰ মৰণ নাই অযোৰমৰ হৈ থাকে তাৰপিছত নেক্সট যি কৈছে আমাক আলাসত ঠাই গতিকে কি কৰিম যে সুকুমাত আলাসত ঠাই পাব পাৰি তাৰপিছত ডাঙৰ দীঘল কৈছে গতিকে লিখিম যে পিতৃ মাতৃৰ মৰম চেনেহৰ মাজত সন্তান ডাঙৰ দীঘল হয় এতিয়া ন নম্বৰৰ প্ৰশ্নবিলাক কৈছে যে বিপৰ বিপৰীতাৰ্থক শব্দ লিখা মিহি প্ৰাণ মৃত্যু মূল ক্ষুদ্ৰ চ' আমি বিপৰীত শব্দ এনেদৰে লিখিম যে মিহি মানে খহটা বিপৰীত শব্দ হ'ব এইটো এইটো হৈছে বিপৰীত শব্দ খহটা প্ৰাণৰ বিপৰীত হ'ব অপ্ৰাণ মৃত্যুৰ বিপৰীত হ'ব জন্ম মূলৰ বিপৰীত হ'ব অমূল্য বা আখ তাৰপিছত ক্ষুদ্ৰৰ বিপৰীত হ'ব ডাঙৰ এতিয়া আমি গীত আৰু ছবি কবিতাটিৰ অতিৰিক্ত প্ৰশ্নৰ উত্তৰ চাম কিয়নো এই অতিৰিক্ত প্ৰশ্নকেইটা পৰীক্ষাত কেতিয়াবা কটা হয় চ' ফাৰ্ষ্ট মই অতিৰিক্ত কুৱেশ্যনৰ নম্বৰ ওৱান কুৱেশ্যনটো দিছোঁ যে চমুকৈ উত্তৰ লিখা ক নম্বৰ প্ৰশ্ন যে চৰু কথা এটি গীত হ'ব পাৰেনে আমি উত্তৰ লিখিম যে সৰু লগাই গালে গীত হ'ব পাৰে ক নম্বৰ প্ৰশ্ন যে সাধাৰণ গছপাতটিও ছবিত আৰু সাধাৰণ কথাটিও গীতত ভাল হৈ পৰে আমি উত্তৰ কৰিম যে কিয় ভাল হৈ পৰে বুলি কৈছে উত্তৰ কৰিম যে চিত্ৰকৰ আৰু সুৰকাৰৰ বা কলাকাৰৰ কৌশলী বিদ্যাৰ গুণত চিত্ৰত গছ পাত ভাল হৈ পৰে আৰু সাধাৰণ কথাটিও গীতত ভাল হৈ পৰে তাৰপিছত গ নম্বৰ প্ৰশ্ন যে কেনেধৰণৰ গীত বুজাইহে বুজে আমি উত্তৰ কৰিম যে যিবোৰ গীত ৰাগ প্ৰধান সেইবোৰ গীত বুজাইহে বুজে অৰ্থাৎ ৰাগৰ চৰ্চা কৰা মানুহে মাথোন সেই গীতবোৰ অৰ্থ সেই গীতবোৰৰ অৰ্থ বুজে ঘ নম্বৰ প্ৰশ্ন যে কেনে ছবিৰ মূল্য আটায়ে নুবুজে আমি উত্তৰ কৰিম যিবোৰ ছবি প্ৰতিকধৰ্মী আৰু প্ৰতীক ধৰ্মী তাৰ মূল্য আটায়ে নুবুজে নেক্সট প্ৰশ্ন ওম নম্বৰ প্ৰশ্ন যে কোন ছবি দেখিলে মানুহে ৰং পায় উত্তৰ কৰিম যে সচৰাচৰ দেখি থকা বস্তুৰ বাস্তৱধৰ্মী ছবি দেখিলে মানুহে ৰং পায় ছয় নম্বৰ প্ৰশ্ন দিছে যে কেনেধৰণৰ ছবিয়ে জগতৰ উপকাৰ সাধন কৰে আমি উত্তৰ কৰিম যে আদৰ্শমূলক জাতীয় চেতনা জগাব পৰা ছবিয়ে জগতৰ উপকাৰ সাধন কৰে ছম্বৰ কেনে গীতে হৃদয় জগাব পাৰে আমি উত্তৰ কৰিম যে গীতৰ কথা আৰু সুৰে যেতিয়া মানুহৰ বা শ্ৰোতাৰ অন্তৰ স্পৰ্শ কৰে য নম্বৰ প্ৰশ্ন যে কেনে ছবি মানুহৰ মনত সোমাব পাৰে আমি উত্তৰ কৰিম ভাল আৰু আকৰ্ষণীয় ছবি ছ নম্বৰ যে গীত আৰু ছবিৰ কবি কোণ আমি উত্তৰ কৰিম দুৰ্গেশ্বৰ শৰ্মা ও নম্বৰ প্ৰশ্ন যে দুৰ্গেশ্বৰ শৰ্মাৰ দুখন কবিতাপুথি আৰু দুখন নাটকৰ নাম লিখা আমি লিখিম উত্তৰ যে দুৰ্গেশ্বৰ শৰ্মাৰ দুখন কবিতাপুথিৰ নাম হ'ল অঞ্জলি আৰু নিবেদন যি দুটা কবিতাপুথি লিখিছে অঞ্জলি অঞ্জলি ঊনৈছশ দহত লিখিছে আৰু নিবেদন লিখিছে ঊনৈছশ পোন্ধৰ চনত আৰু যি দুটা নাটক আছে গতিকে দুৰ্গেশ্বৰ শৰ্মাৰ দুখন নাটকৰ নাম হ'ল এটা হৈছে পদ্মাৱতী পদ্মাৱতী আৰু আন এটা হৈছে বালি পথ ঠিক আছে তাৰ উপৰিও পাৰ্থ পৰাজয় আছে ঊনৈছশ ন চনত লিখিছিলে তাৰপিছত ছেক্সপিয়াৰৰ এজ ইউ লাইক লাইকৰ যিটো ইটৰ আছে ইটৰ ভাঙনি কৰিছিলে চন্দ্ৰাৱলী তেওঁ এইটো লিখিছে তেওঁৰ ঊনৈছশ একষষ্ঠিত চনত মৃত্যু হৈছিলে গুৱাহাটীত দুৰ্গেশ্বৰ শৰ্মাৰ ঠিক আছে তাৰপিছত আমি নেক্সট প্ৰশ্ন চাম এইটো প্ৰশ্ন ইম্পৰ্টেণ্ট যে গীত আৰু ছবি কবিতাটোৰ মূলভাৱ লিখা আমি উত্তৰ কৰিম যে গীত আৰু ছবি দুয়োটাই সুকুমাৰ কলাৰ অন্তৰ্গত গীতৰ কথা আৰু ছবিৰ অৰ্থ সৰ্বসাধাৰণৰ বোধগম্য নহ'লেও সুৰকাৰ আৰু চিত্ৰকাৰে নিজৰ কৌশলীবিদ্যাৰে সৰ্বসাধাৰণৰ মনোগ্ৰহী মনগ্ৰহী কৰি তুলিব পাৰে স্থান কাল ভাষা এইবোৰে শ্ৰোতাক বা দৰ্শকক অমানি নকৰে এনে গীতবোৰে যোগে যোগে মানুহৰ মাজত অমৰত্ব লাভ কৰে তাৰপিছত আমাক নেক্সট প্ৰশ্ন দিছে যে খালী ঠাই পুৰ কৰা যি আমাক এনেকুৱা এটা লাইন দি দিছে যে সদায় ডেছ গছ পাতও ছবিটিত ভাল হৈ পৰে সদায় ডেছ সৰু কথাটিও গীত হ'লে প্ৰাণ টানি ধৰে গতিকে ডেছত কি হ'ব খালী ঠাইত কি হ'ব আমি উত্তৰ কৰিম যে সদায় চকুৰে দেখা গছ পাতও ছবিটিত ভাল হৈ পৰে সদায় কাণেৰে শুনা সৰু কথাটিও গীতত গীত হ'লে প্ৰাণ টানি ধৰে এইটো কবিতাৰ পৰাই উঠাই দিছে লাইনটো এনেকুৱা ধৰণৰ পৰীক্ষাত আহিব পাৰে ঠিক আছে চ' ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত ইমানখিনি পৰিলে তোমালোকৰ পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন হৈ যাব আমি নেক্সট ভিডিঅ'ত তোমালোকৰ যিটো নেক্সট চেপ্তাৰ আছে প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক ডক্টৰ ভূপেন হাজৰিকাই লিখিছে কবিতাটো আমি সেইটো ভিডিঅ' নেক্সট ভিডিঅ'ত কৰিম তোমালোকৰ স্কীনৰ ৰাইট চাইডত উঠিব ইয়াত উঠিব ভিডিঅ'টো তোমালোকে ইয়াত ক্লিক কৰি চাব পাৰা আৰু ভিডিঅ'টো লাইক কৰি দিব ঠিক আছে ভিডিঅ'টো লাইক কৰিবা লাইক মাছ দেই চ' এইখিনি বাবে টেক কেয়াৰ